এআইইউডিএফৰ যি বিধায়নী দল আছে এআইইউডিএফত বিভাজন স্পষ্ট হোৱাৰ লগে লগে প্ৰথমবাৰলৈ ফণী তালুকদাৰ ভৱানীপুৰৰ এআইইউডিএফৰ এমএলএ ফণী তালুকদাৰে বিজেপি গমন বা বিজেপি যোৱাৰ কথা স্পষ্টতাৰে কৰিলে কলে আৰু প্ৰথমবাৰৰ বাবে আনুষ্ঠানিক ঘোষণা কৰিলে ফণী তালুকদাৰে যে তেওঁ এআইইউডিএফ ত্যাগ কৰি বিজেপিত অহা 1 ছেপ্টেম্বৰত যোগদান কৰিব আৰু এই মুহূৰ্তত এই গুরুত্বপূর্ণ বাতৰিটো আপোনালোকলে আগবঢ়াইছো। গেরুয়া বহন পিন্ধিবলৈ সাজু হল ফণী তালুকদাৰ। প্ৰথমবাৰলৈ বিজেপি যোগদানৰ কথা আনুষ্ঠানিকভাৱে স্বীকাৰ কৰিলে, বিজেপিত যোগদানৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে ফণী তালুকদাৰে। 1 ছেপ্টেম্বৰত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিব ফণী তালুকদাৰে আৰু এই কথা প্ৰথমবাৰলৈ সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰিলে আৰু 31 আগষ্টৰ ভিতৰতে অর্থাৎ অনাগত দুটা বা তিনটা দিনের ভিতরতে বিধায়ক পদ এরিব আর ইয়ার লগে লগে বিধানসভার ষষ্ঠখন আসনের উপনির্বাচন নিশ্চিত হয়েছে। 31 আগষ্টর ভিতর বা পূর্বে বিধায়ক পদ এরিব ফণী তালুকদাৰে আর আনুষ্ঠানিক ঘোষণা এবার করলে ফণী তালুকদাৰৰ ফালৰ পৰা আর প্রথমবার বিজেপিত যোগদানের কথা আনুষ্ঠানিকভাবে স্বীকার করেছে ফণী তালুকদাৰে। এআইইউডিএফত বিভাজন আর এআইইউডিএফৰ ভৱানীপুৰৰ বিধায়ক ফণী তালুকদাৰৰ এআইইউডিএফ ত্যাগ কৰাৰ কথা আনুষ্ঠানিক ঘোষণা হোৱাৰ লগে লগে এতিয়া 1 ছেপ্টেম্বৰত আনুষ্ঠানিকভাৱে যোগদান কৰিব বিজেপিত। মন্তব্য আহিছে, কি কলে ফণী তালুকদাৰে? 1 তাৰিখে আপুনি জইন কৰিব? 1 তাৰিখে মই জইন কৰিম। 1 তাৰিখে জইন কৰিব, কিবা বিজেপিত জইন যে কৰিব, কিবা সময় কিবা এইবিলাক চাইছে নেকি? সময় 12টা বজাত, 12টাৰ পৰা 1টাৰ ভিতৰত মই বিজেপিত যোগদান কৰিম। মুখ্যমন্ত্ৰী আছে ব্যক্তিগতভাবে? না, ব্যক্তিগত রাজনীতি বিজেপি তো গোটেখিনি আমার হিন্দু বিজেপি সেইখিনি পাম, ব্যক্তিগত মোর ভোট আছে, গতি যোগ্যতার সেই ভোট পাব। মই আজি মাত্র 3 মহিলা মই বিধায়ক, 3 মহিলা বিধায়কে আজি 23 কোটি টাকার নতুন সেনশন আনিছে রাস্তায়। 1 তাৰিখে আপুনি জইন কৰিব? 1 তাৰিখে মই জইন কৰিম। 1 তাৰিখে জইন কৰিব, কিবা বিজেপিত জইন যে কৰিব, কিবা সময় কিবা এইবিলাক চাইছে নেকি? সময় 12টা বজাত, 12টাৰ পৰা 1টাৰ ভিতৰত মই বিজেপিত যোগদান কৰিম। মুখ্যমন্ত্ৰী আছে, আপুনি ভোট পাব? ব্যক্তিগতভাৱে না, ব্যক্তিগত রাজনীতি বিজেপি তো গোটেইখিনি আমার হিন্দু বিজেপি সেইখিনিও পাম, ব্যক্তিগত মোর ভোট আছে, গতি যোগ্যতার সেই ভোট পাব। মই আজি মাত্র 3 মহিলা মই বিধায়ক, 3 মহিলা বিধায়কে আজি 23 কোটি টাকার নতুন সেনশন আনিছে রাস্তায়।